মনৰ শক্তি, ইচ্ছা আৰু ভগৱান ভক্তি থাকিলে মানুহে কি কৰিব পাৰে সেয়া কিন্তু এটা চোৱাৰ নিদৰ্শন। গুৱাহাটীৰ পৰা চাৰিধাম যাত্ৰাৰ কাৰণে ওলাইছে দুজন যুৱকে, আৰু এই গুৱাহাটী নাৰেঙ্গীৰ পৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে। খোজকাঢ়ি আজি বাৰ তাৰিখৰ পৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছিল। খোজকাঢ়ি তেওঁলোকে বৰ্তমানে আহি অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰ পাবলগীয়া অৱস্থাত এটা আছে। তেওঁলোকে বৰ্তমান গোসাঁইগাঁৱত আছে, আজি তেওঁলোকে শ্ৰীৰামপুৰলৈকে যাব আৰু শ্ৰীৰামপুৰৰ পৰা তেওঁলোকে পুনৰ তেওঁলোকৰ কালি ইতিমধ্যে অতিক্ৰম কৰিছে। 8.5 মাহৰ তেওঁলোকৰ টাৰ্গেট, আৰু ক'ত ক'ত যাব, কি কি পৰিকল্পনা কৰিছে? আমি 7টা ধামত আৰু মানে গোটেইখিনি আমি মানে গৈ আছোঁ বিশ্ববাসীৰ মংগলৰ কাৰণে, ভাৰতৰ মংগলৰ কাৰণে, নিজৰটো নিজৰ থাকিবই। আৰু আমি 7টা ধাম কেদাৰনাথ, বদ্ৰীনাথ, গংগোত্ৰী, অমৰেত্ৰী, বৃন্দাবন, ৰাম মন্দিৰ, কাশী, এই গোটেইখিনি 7টা ধাম আমি খোজকাঢ়ি যাম। ইয়াৰ আগতো মই ৰাম মন্দিৰ গৈছিলোঁ খোজকাঢ়ি এইটো বাটেৰে, তাতে আমি তেতিয়া 1 মাহ 27 দিন সময় লাগিছিল আমাৰ। আচ্ছা, 1 মাহ 27 দিনত গৈকে আমি ৰাম মন্দিৰ পাই গৈছিলোঁ 12 জানুৱাৰীত পাই গৈছিলোঁ। 22 জানুৱাৰীত প্ৰভুৰ প্ৰাণ প্ৰতিষ্ঠা আছিলে, আমি 12 জানুৱাৰীত পাই গৈছিলোঁ। আপোনালোকৰ দুজনৰ নাম জানিব পাৰিমনে? মোৰ নাম শ্ৰী বিকাশ মজুমদাৰ, তাৰ নাম শ্ৰী গোবিন্দ মালো। আচ্ছা, আপোনালোকে ইয়াৰ পূৰ্বে 1.5 মাহত গৈছিল? যদি মোক মাতিছে মইতো ৰখিব নোৱাৰো, মই যামে নিশ্চয়। আমি তেওঁলোকৰ যাত্ৰা দেখুৱাই যাম। তেওঁলোকে খোজকাঢ়ি গৈ আছে, আমি দেখুৱাই গৈছো তেওঁলোকৰ যাত্ৰা। আৰু এই তেনেদৰে তেওঁলোকে লিখি লৈছে, তেওঁলোকৰ বোৰ্ড বেনাৰখন যদি দেখা পাইছে আপোনালোকে, 8 ধাম কেদাৰনাথ, বদ্ৰীনাথ, ৰাম মন্দিৰ, কাশীধাম, গংগোত্ৰী সকলোলৈ তেওঁলোকে যাত্ৰা কৰিব। কিন্তু আজিৰ দিনটো তেওঁলোকে ইয়াৰ পৰা গৈ আছে, তেওঁলোকে শ্ৰীৰামপুৰলৈকে যাত্ৰা কৰিব আৰু শ্ৰীৰামপুৰত গৈ পেলাই তেওঁলোকে যাত্ৰা সমাপ্ত কৰিব। আৰু এনেদৰেই সেই যাত্ৰা বৰ্তমানে অব্যাহত আছে আৰু তেওঁলোকৰ এই যাত্ৰা এনেদৰেই বৰ্তমানে দেখা পাইছে। বিভিন্নজনে কিন্তু ৰাস্তাত তেওঁলোকক যে লগ পাইছে, বিভিন্নজনে দান দক্ষিণা কৰিছে, যে তেওঁলোকে সহায় সহযোগিতা কৰিছে, এক কথাত তেওঁলোকৰ যাত্ৰা সফল হওক। আৰু এনেদৰেই তেওঁলোকে বৰ্তমানে যাত্ৰা তেওঁলোকে চলাই গৈছে, আমি দেখুৱাই গৈছোঁ। এনেদৰেই তেওঁলোকে বৰ্তমানে যাত্ৰা, বৰ্তমানে পশ্চিমবংগৰ ফালে তেওঁলোকৰ যি যাত্ৰা, অসমৰ পৰা পশ্চিমবংগৰ ফালে তেওঁলোকৰ যাত্ৰা বৰ্তমানে চলি আছে। আৰু এয়া যথেষ্ট মনোবল, যথেষ্ট শাৰীৰিক শক্তিৰ প্ৰয়োজন, কাৰণ ইমান দীঘলীয়া পথ এটা, প্ৰায় 3000 কিলোমিটাৰ পথত তেওঁলোকে গন্তব্য তেওঁলোকৰ থিৰাং কৰি লৈছে আৰু সেই গন্তব্যত বৰ্তমানে তেওঁলোকে গৈ আছে। এয়া তেওঁলোকে অসমৰ পৰা পশ্চিমবংগৰ ফালে যাত্ৰা তেওঁলোকে পুনৰ আৰম্ভ কৰি দিলে।